পরবর্তী খবর মাজুলীত সংঘটিত হয়েছে এক অঘটন আর পথর কাষতে এইবার ঢলি পড়েছে পিপিই কিট পিন্ধা স্বাস্থ্যকর্মী পুনরবার জানাইছো পথর কাষত ঢলি পড়েছে পিপিই কিট পিন্ধা স্বাস্থ্যকর্মী আর 108-র চালক আছিল স্বাস্থ্যকর্মীগৰাকী আর আপনাদের স্ক্রিনত প্রত্যক্ষ করেছে এই দৃশ্য হয়েছে মাজুলীর রতনপুর লাহনর আর আমি জানাই আছো নিউজ টাইম অসমৰ দৰ্শকসকলক এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ পথৰ কাষতে ঢলি পৰিছে এবাৰ পিপিই কিট পৰিধান কৰা স্বাস্থ্যকৰ্মী আৰু 108-ৰ চালক এনেধৰণে পথৰ কাষতে ঢলি পৰা দেখিবলৈ পোৱা গৈছে আৰু এই ঘটনা সংঘটিত হৈছে মাজুলীত আৰু যেটো এতিয়া সংকটৰ সময় কৰোনা সংকটৰ সময় আৰু এই সংকটৰ সময়তে স্বাস্থ্যকৰ্মীসকলে অতি নিষ্ঠাৰে নিজ কৰ্তব্য সম্পাদন কৰি আছে আৰু এই গৰমতো কিন্তু পিপিই কিট পৰিধান কৰি কৰোনাৰ এই আতংকৰ মাজত তেওঁলোকে নিজৰ কৰ্তব্য কৰি আছে আৰু তাৰ মাজতে এই ঘটনা সংঘটিত হৈছে এবাৰ মাজুলীৰ ৰতনপুৰ লাহনত আৰু আমি দেখুৱাই আছো এক্সক্লুচিভ দৃশ্যাংশ নিউজ টাইম অসমৰ দৰ্শকসকলে দেখি আছে স্ক্ৰীণত এয়া হৈছে মাজুলীৰ দৃশ্য পথৰ কাষতে ঢলি পৰিছে এবাৰ পিপিই কিট পিন্ধা এজন স্বাস্থ্যকৰ্মী আৰু 108-ৰ চালক এই স্বাস্থ্যকৰ্মীজন ৰতনপুৰ লাহনত কৰ্মৰত আছিল নয়নমণি সেনাপতি নামৰ স্বাস্থ্যকৰ্মীগৰাকী আৰু আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়া হৈছে মাজুলীৰ দৃশ্য পুনৰবাৰ জনাইছো পথৰ কাষতে ঢলি পৰিছে পিপিই কিট পৰিধান কৰা স্বাস্থ্যকৰ্মী 108-ৰ চালক আছিল এই স্বাস্থ্যকৰ্মীগৰাকী আৰু স্বাস্থ্যকৰ্মীগৰাকীৰ নাম নয়নমণি সেনাপতি বুলি জানিব পৰা গৈছে আর আমি বিভিন্ন সময়ত বিভিন্ন প্রান্তর বাতরি সম্প্রচার করে আছো করোনা সংকটের সময় দেখবলে পাওয়া গেছে এই স্বাস্থ্যকর্মী সকলে কিন্তু দিনে নিশায় মাতিয়ে পানিয়ে সকল কাটি করে নিজ কর্তব্য করে আছে আর তার মাজতে এই দৃশ্য এই ঘটনা সংঘটিত হয়েছে এবার মাজুলীত আর পথর কাষতে ঢলি পড়া দেখবলে পাওয়া গেছে পিপিই কিট পরিধান করা এগারী স্বাস্থ্যকর্মী যেহেতু এই 108-ৰ চালক এগারী এনে ধরনের ঢলি পড়া দেখবলে পাওয়া গেছে আর সততে করোনা যখন পজিটিভ আহে সেই লোকসলক কিন্তু সেই স্থানের 108-ৰ এই বাহনখনেরে লৈ যোৱা হয় হস্পিটালত আৰু তেওঁলোকে দিনে নিশায় নিজৰ কৰ্তব্য সম্পাদন কৰি থাকে আৰু অনবৰতে পৰিধান কৰি থাকিব লাগে পিপিই কিট য'ত নেকি পিপিই কিট পৰিধান কৰাৰ পিছত পানী এটুপিও খাব নোৱাৰে স্বাস্থ্যকৰ্মীসকলে আৰু তাৰ মাজতে কিন্তু দেখিবলৈ পোৱা গৈছে এনেধৰণৰ এক অঘটন পুনৰবাৰ জনাইছো নিউজ টাইম অসমৰ দৰ্শকসকলে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এক্সক্লুচিভ দৃশ্যাংশ এই দৃশ্য হৈছে মাজুলীৰ ৰতনপুৰ লাহনৰ পথৰ কাষতে ঢলি পৰিছে পিপিই কিট পৰিধান কৰা এগৰাকী স্বাস্থ্যকৰ্মী 108-ৰ চালক এই স্বাস্থ্যকৰ্মীগৰাকীৰ নাম নয়নমণি সেনাপতি বুলি জানিব পৰা গৈছে